নমস্কাৰ স্বাগতম জনাইছো আপুনি চাই আছে গুড মৰ্নিং 18 ষ্টুডিঅ' প্ৰগিতা শ্ৰী আৰু প্ৰথমটো খবৰ বটদ্ৰৱা কাণ্ড সম্পৰ্কে বটদ্ৰৱা কাণ্ডক লৈ এতিয়া অব্যাহত আছে তীব্ৰ উত্তেজনা উত্তেজনা মাৰ যোৱা নাই যি ধৰণে এখন থানা জ্বলাই দিয়া হল তাৰ পিছৰে পৰাই চেপা উত্তেজনা অব্যাহত আছে অতি ক্ষিপ্ৰতাৰে চলিছে এতিয়া বটদ্ৰৱা কাণ্ডৰ তদন্ত প্ৰক্ৰিয়া আৰু এই পৰ্যন্ত 6জন অভিযুক্ত গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে কিন্তু বৰ্তমানেও পলাতক হৈ আছে আন 2 মূল অভিযুক্ত আৰক্ষীয়ে বিচাৰ খোচাৰ কৰি আছে আৰক্ষীয়ে তদন্ত অভিযান আৰক্ষীয়ে অব্যাহত ৰাখিছে বৰ্তমানো পলাতক অৱস্থাত আছে মজিদা খাতুন আৰু সাদ্দাম আলী আনহাতে হুধাপোছাৰ অন্তত 12জনক মুকলি কৰি দিছে আৰক্ষীয়ে শীৰ্ষ মহলক ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াই পলমক অৱগত কৰাৰ বাবে এনেধৰণৰ এটা ভয়ংকৰ ঘটনা সংঘটিত হবলৈ পালে আৰু সংবাদমেলত এইখিনি কথা কৈছে এই মন্তব্য কৰিছে নগাঁও আৰক্ষী অধীক্ষক লীনা দলে শীঘ্ৰে আটাইকেইটা অভিযুক্ত গ্ৰেপ্তাৰ হব বুলি মন্তব্য কৰিছে আৰক্ষী বিষয়াগৰাকীয়ে আনহাতে বটদ্ৰৱা কাণ্ডক লৈ ৰাজনীতি আৰম্ভ হৈছে শাসক বিৰোধীয়ে চৰকাৰক তীব্ৰ ভাষাৰে সমালোচনা কৰিছে লগতে চৰকাৰে উভতি ধৰিছে সমানে সমানে বিৰোধীক আৰু তাৰ মাজতে আৰক্ষীয়ে নিজৰ তদন্ত অব্যাহত ৰাখিছে ইতিমধ্যে এছ আই টি গঠন কৰা হৈছে 6জন অভিযুক্তক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে 12জনক সোধাপোছাৰ অন্তত মুকলি কৰি দিয়া হৈছে 20জনক ধৰিছিল সামগ্ৰিকৰূপে আটক কৰা হৈছিল আৰু আৰক্ষীয়ে আন দুই অভিযুক্তক বটদ্ৰৱা কাণ্ডৰ সৈতে জড়িত এই দুয়োগৰাকীকে বিচাৰি আছে পলাতক অৱস্থাত আছে মজিদা খাতুন আৰু সাদ্দাম আলী আমি ডিটেইন কৰিছিলো 12জন কিহৰ বাবে ঘটনা সংঘটিত হবলৈ পালে এৰেষ্ট হৈছে 12জনক সুধপোছ কৰি তেখেতসকলক যিহেতু ইনভলভমেণ্ট দেখা নগলে তেখেতসকলক আজি এৰি দিয়া হৈছে আৰু 6জন এৰেষ্ট হৈছে আমি 5 দিন ৰিমাণ্ডত আনিছো তেওঁলোকক আমি 15 দিনৰ পেয়াৰ দিছিলো কোৰ্টে আমাক 5 দিনৰ কাৰণে দিছে তেওঁলোকক এতিয়া থানাতে আমি সুধপোছ কৰি আছো যোৱাকালি আমি আৰু চাৰ্চ কৰিলো চাৰ্চ কৰোঁতে আমি তাত এটা হেণ্ডমেড ৰিভলভাৰ পাইছোঁ আৰু 4.9mm গুলি আৰু সেইটো পাইছোঁ আমি আৰু লগতে 6500 টেবলেটছ নিচাযুক্ত টেবলেটছ মজিবুৰ ৰহমান যিটো প্ৰথমতে আমি এৰেষ্ট কৰিছোঁ তেখেতৰ ঘৰতে আমি ড্ৰাগছ পাইছোঁ আমি ইনভেষ্টিগেশ্যনত যি পাইছোঁ যে তেওঁলোকৰ ঘৰবোৰত বহুত আনলফুল এক্টিভিটিজ হৈ থাকে ছাস্পিচিয়াছ মুভমেণ্ট আছে মানুহৰ আমি এতিয়ালৈকে 20জনৰ আমি চেহেৰা চিনাক্ত কৰিছোঁ সেই প্ৰচেছটো এতিয়া চলি আছে 20জনটো অলৰেডি আইডেণ্টিফাই হৈ গৈছে আৰু বাকীখিনিও আমি গোটেইখিনি আইডেণ্টিফাই কৰিম চাৰিওফালৰ পৰা আমি আমাৰ যি যি ছাস্পিচন হৈছে যে ইয়াত বহুতকেইটা আনলফুল এক্টিভিটিজ হৈ আছে দেৰ মাইট বি লিংকছ টু ফৰেন এলিমেণ্টছ তো এই গোটেইখিনি আমি অনুসন্ধান চলাই আছোঁ